নমস্কাৰ আকৌ এটা নতুন ব্লগৰে সৈতে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ আমাৰ কলিজাই ৰাতিপুৱাৰ পৰা ৰাতিলৈকে কি কি খালে তাকে আপোনালোকক দেখাম আপোনালোকে ধুনীয়াকৈ চাই যাব দেই ৰাতিপুৱা আজি আলু পৰঠা বনাই দিবলৈ ক'লে তাকে বনাই দিলোঁ গাজৰ আলু এনেকৈ কৰি মিক্স কৰি বনাই দিলে আমাৰ কলিজাই বিৰাট ভাল পায় এফাল কলিজাক দিলোঁ এফাল মই খালোঁ তাৰপিছত দুপৰীয়া খানাটো আজি এয়া কলডিল আৰু কলডিল ৰঙালাও আলু কেইটামান বুট দি এফাল পিঁয়াজেৰে ধুনীয়াকৈ ভাজিকণ বনাই ল'লোঁ সঁচাকৈয়ে ধুনীয়া হৈছিলে খাবলৈ আমাক কলিজাই ভাল পায় আৰু এটা আপোনালোকে বাৰু এইটো খায় নে নেখায় জনাবচোন দেই তিল আৰু আলু পিটিকা মোৰ যে বহুতেই প্ৰিয় আমাক ক'লে যে ভাল পায় যদিও তিলটো দি দিলে অলপহে খায় এনেই আলুটো সুধাকৈ পিটিকি দিলে বেছি ভাল পায় কিন্তু মোৰ আকৌ এনেকৈ মানে ভাল পাওঁ বেছিকৈ সেইটো কাৰণে পিটিকি ল'লোঁ আৰু দুপৰীয়া ভাত খাই ধুনীয়াকৈ সজায় আপোনালোকক দেখাইছোঁ এয়া তিল আলু পিটিকা আৰু ভেচবিন সৰু আলুগুটি ভাজি আৰু হৈছে কলডিল ৰঙালাও আলু আৰু বুট দি পেলাই বনোৱা তৰকাৰীখন চিম্পুলকৈ বনোৱা ভাত সাঁজ সঁচাকৈ ভালেই লাগে খায় কিন্তু ৰাতিলৈ আকৌ কলিজা আকৌ মানে মাংস খাওঁ ক'লে যে সেইকাৰণে এয়া যোগাৰ মাংসৰ কাৰণে কৰি আছে দেউতাকে জিৰা এক চামুচ আজোৱাইন এক চামুচ আৰু ধনিয়া গুটি এক চামুচ লৈ সেয়া যোগাৰ কৰি ল'লে আৰু কেইটামান লগতে বাদাম আমাৰ মানে বাদাম কেইটামান লৰাৰ কাৰণে দিয়াই হয় মাংস হওক কিবা মানে পনীৰ চনীৰ যিয়ে বনোৱা কেইটামান দিয়া হয় আৰু এইখিনি যোগাৰ কৰি লোৱাৰ পাছত ইয়াত পানী দি দিলে পানী দি অলপ দেৰি তিয়াই থৈ দিছে তিয়াই থোৱাৰ পাছত যইণ্টোৱে ধুই ধুনীয়াকৈ মিক্সি জাৰত উলিয়াই ল'লে উলিয়াই লৈ গোটেইখিনি পিঁয়াজ অকণমান দি ধুনীয়াকৈ পেষ্ট বনাই ল'লে তাৰপিছতে পিঁয়াজ দুটামানো কাটি ল'লে কাটি লৈ কেৰাহীত তেল দি দিলে কেৰাহী পাতি তেজপাত এটা দি তাত পিঁয়াজ দি দিলে সেয়া হালধি আৰু নিমখ দি ধুনীয়াকৈ পিঁয়াজটো অকণ ৰঙচুৱা হ'বলৈ দিলে তাৰপাছতে পেষ্টটো দি দিছে তাতে এয়া অলপ ভাজি তাৰপিছত যেতিয়া তেলটো ওলাইছে তাতে মাংসখিনি দি দিছে মাংসখিনি এয়া এনেকৈ লৰাই লৰাই অলপ দেৰি পাছত এয়া কালাৰ আহি গৈছে সঁচাকৈ কালাৰটো দেখি ধুনীয়া লাগিছে ন খাওঁ খাওঁ লাগি গৈছে তাৰপিছত অলপ দেৰি ঢাকি থৈ দিলে ঢাকন উদঙাৰ পাছত অকণমান যেতিয়া মাংসটো সিজিলে তাৰপাছত তাতে আলু দি দিছে আকৌ অকণমান দেৰি ঢাকি থৈ দিলে তাৰপাছতে অকণমান পানী দি উতলিবলৈ দিলে মানে আজি কেৰাহীতে বনাইছে জয়ন্তই তাৰপাছতে উতলাৰ পাছত ধনিয়া দি দিলে ধনিয়াটো এতিয়া অকণমান ডাঙৰ ডাঙৰ হৈছে যে সেইকাৰণে আগতেই দি দিছে মানে ল'ৰাই তেনেকৈ খাই ভাল পায় এয়া মটন কাৰী ৰেডি আৰু এয়া আজি ভাত দেউতাকে আৰু আমাৰ কলিজাইহে খাইছে আমাৰ ঘৰত কিন্তু দেউতাকে খানা বেছি ভাল বনায় মোতকৈ আপোনালোকৰ বাৰু কোনে ভাল বনায় আপোনালোকে জনাবচোন দেই আৰু এই মই কিন্তু ভাত নাখালোঁ মই অ'টছ খালোঁ সেইকাৰণে আজি ভিডিঅ'টোত আমাক কলিজাকে দেখালোঁ চবেই কৈ থাকে যে কলিজাক আপোনালোকে ভিডিঅ'ত এবাৰ দেখাব দেই সেইটো কাৰণে দেখাইছোঁ আপোনালোকৰ ল'ৰা ছোৱালীয়ে বৰ কেনেকৈ দিলে খাই ভাল পায় ক'ব দেই মোৰ কিন্তু ল'ৰাটোৱে পিটিকাজাতীয় বস্তু খাই বেছি ভাল পায় আৰু বেঙেনা পিটিকা বেছি ভাল পায় সি বহুত তৃপ্তিৰে ভাতকেইটা খায় আৰু আজি বোলে বহুত ধুনীয়া বনালে দেউতাকে কৈয়ে আছে মোক অঁ মামা অকণমান খোৱাচোন কিন্তু মই যে মাংস নাখাওঁ সি মানে সেইটো পাহৰিয়ে যায় আপোনালোকৰ বাৰু ল'ৰা ছোৱালীয়ে কেনেকৈ খায় আৰু এনেকৈ এখন ভালকৈ খালে মনটোও ভাল লাগে হয় ন বাৰু আপোনালোকে জনাব দেই আৰু আজি মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে সেইটো জনাব যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু নতুন আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম তেতিয়াহ'লে বাই বাই